প্ৰশ্ন 2011 চনৰ পৰা কংগ্ৰেছৰ শাসনকালত শিক্ষামন্ত্ৰী কোন উত্তৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা প্ৰশ্ন 2016 চনৰ পৰা বিজেপিৰ শাসনকালত শিক্ষামন্ত্ৰী কোন উত্তৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমৰ শিক্ষামন্ত্ৰী তেওঁৰ কাৰ্যকালত অসমত শিক্ষাখণ্ডৰ উন্নতি হৈছে নে নাই সকলোৱে গম পায় নিশ্চয় শিক্ষাখণ্ডত এটাৰ পাছত আনটো কেলেংকাৰী চলি থাকোঁতেই কেৰালা চৰকাৰে কৰি দেখুৱালে এটা চমৎকাৰী কাম সম্পূৰ্ণ ডিজিটেল হাইটেক শ্ৰেণীকোঠা নিৰ্মাণ কৰিলে কেৰালাই মুখ্যমন্ত্ৰী পিনাৰাই বিজয়মে ঘোষণা কৰিলে এই কথা প্ৰতিখন চৰকাৰী বিদ্যালয়ত ডিজিটেল শ্ৰেণীকোঠা সাজু হ'ল কেৰালাত দেশৰ প্ৰথমখন ৰাজ্য কেৰালা য'ত সম্পূৰ্ণ হ'ল ডিজিটেল ক্লাছৰুম বিগত 5 বছৰত কেৰালাত 5 লাখ শিক্ষাৰ্থীয়ে চৰকাৰী বিদ্যালয়ত নামভৰ্তি কৰিছে কেৰালাত সলনি হৈ পৰিছে শিক্ষাখণ্ডৰ ৰেহৰূপ কিন্তু অসমত কি হৈছে চৰকাৰী বিদ্যালয়ত খিচিৰি ভাত খুৱাই আছে আনফালে ব্যক্তিগত বিদ্যালয়ে লুটিছে লাখ লাখ টকা প্ৰশ্ন বহুত চৰকাৰী বিদ্যালয়ত আন্তঃগাঁথনি দুৰ্বলতা শিক্ষাখণ্ডত উন্নত শিক্ষাদানৰ অভাৱ নে অন্য কিবা ডিজিটেল আসাম ডিজিটেল ক্লাছৰুম এয়া যেন এক সপোন অসমৰ বাবে নিউজ ডেস্ক টাইম 8